ও বলে হুস আছে যাও হুস আছে অন্ধবিশ্বাস ফেসবুক হোয়াটসঅ্যাপত অন্ধবিশ্বাসর ব্যাধি প্রাণ গোল দুই নিরীহর ফেসবুক হোয়াটসঅ্যাপত কিবা এটা শেয়ার করার পূর্বে আপনি দহবার ভাবক আপুনি শেয়াৰ কৰা এটা ফেচবুক পোষ্ট বা হোৱাটছএপৰ এটা পোষ্টে হয়তো বিপদ মাতিব পাৰে বহুতৰ জীৱনলৈ আৰু তাৰ উদাহৰণ হৈছে নীলোৎপল দাস আৰু অভিজিৎ নাথৰ সৈতে সংঘটিত হোৱা কাৰ্বি আংলঙৰ ডকমকাৰ সেই ঘটনাটো এই ফেচবুক পোষ্টকেইটালৈ মন কৰক পোষ্টকেইটাত কোৱা হৈছে বিহাৰৰ পৰা 500 সোপা ধৰা আহিছে এটা মিছা কথাক লৈ অপপ্ৰচাৰ ফেচবুক হোৱাটছএপত ভাইৰেল হৈছে এই অপবাক্য বহুতেই এই মিছা কথাটোকে সঁচা বুলি ভাবি সন্দেহৰ চকুৰে চাবলৈ আৰম্ভ কৰিছে অচিনাকি লোকক অন্ধবিশ্বাসকেই বিশ্বাস কৰিছে গঞা ৰাইজে বিবেক বুদ্ধি নোহোৱা হৈছে একাংশৰ অসম আৰক্ষীয়ে যি সময়ত চাইবাৰডমৰ যোগেদি ছ'চিয়েল মিডিয়াক নিয়ন্ত্ৰণ কৰাৰ চেষ্টা চলাইছে সেই সময়তেই এই দুৰ্ভাগ্যজনক ঘটনা কাৰ্বি আংলঙৰ ডকমকাত বিজ্ঞানৰ অৱদান ফেচবুকতেই বিজ্ঞানক অপমান ফেচবুকতেই চলিছে অন্ধবিশ্বাসৰ প্ৰচাৰ আৰক্ষীয়ে বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰিছে যোৱাকালি যি ধৰণৰ এটা দুৰ্ভাগ্যজনক ঘটনা হ'ল য'ত দুজনকৈ ডেকা ল'ৰাক সন্দেহবশতঃ অত্যাচাৰ কৰি নিহত কৰিলে সেই গোটেই ঘটনাটোক আমি আচলতে খুব ছিৰিয়াছলি লৈছোঁ আজি কেইদিনমানৰ পৰা অসমৰ ওত্তত এনেকুৱা ধৰণৰ কিছুমান পোষ্ট আহিব ধৰিছে যে কেইবাখনো ডিষ্ট্ৰিক্টত আমি পাইছোঁ গাঁৱে ভূঞে যে এনেকুৱা ধৰণৰ সোপা ধৰা আহিছে সৰু ল'ৰা ছোৱালী উঠাই লৈ যাব এনেকুৱা ধৰণৰ কিবাকিবি মানে এটা ভুল মেছেজ পোষ্ট কৰি থকা হৈছে এইবাৰ মন কৰক জন নালায়ক লাৰকাৰ নামত থকা এই ফেচবুক গৰাকীৰ কমেণ্টটো য'ত স্পষ্টকৈ লিখিছে মই তাতে থাকোঁ আমিয়েই মাৰিছোঁ ইয়াৰ পিছতো আৰক্ষীক কিবা লাগেনে চাইবাৰডম কি কৰিবলৈ ৰাখিছে আৰক্ষীয়ে কি কৰিবলৈ আছে গাঁওৰক্ষী বাহিনী কলৈ গ'ল তথাকথিত এন জি অ'বোৰ এই প্ৰশ্নই এতিয়া সকলোৰে মনত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট